তো কিমান লাগে বলি কইছিলি 2000 ও কলৈ যাম বলি কলে ঘৰ লৈ আইভাগ আছে তালৈ যাম বলি কলো দাদাই কালি ইমানখিনি বজাৰ কৰিলে মাংখ আনিলে মোৰ দাদাক ইমানখিনি পইচা দিলে নে কাম আৰম্ভ কৰিছেহে পইচা পাবলৈ কিমান দিন আছে ঠিক নাই নে দাদাই মোৰ দাৰ পৰা পইচা ধাৰ লৈ ললে কালি ইমানখিনি বজাৰ কৰাৰ পাছত আজি আকৌ বজাৰলৈ বস্তু আনিবলৈ গৈছে ইমানখিনি পইচা মোৰ দাদাক ধাৰলৈ দিছে জানো মোৰ বিশ্বাস হোৱা নাই কথাটো দাদাই ইমানখিনি পইচা পালে ক'ত ও মইনা হা আজি মোলে ভাত নেলাগে ৰান্ধিব দে কেলে পিতাই আপুনি কৰবলৈ যাব নি ঘৰ লোৱাই ভাগ আছে তালৈকে যাম হয় নেকি ঠিক আছে দে ও কলৈ যাম বুলি ক'লে ঘৰ লোৱাই ভাগ আছে তালৈ যাম বুলি ক'লো বা ও আজিনো কি মনত পৰিল মানুহৰ কি মনত পৰা কথা কৈছা নাম ভাগ পাতিবলৈ আজি মানুহৰ কি মনত পৰিলে হয়তো কথাহে কৈছো ওৰা নাম হ'ল বুলিয়েই মানুহে যেতিয়া তেতিয়াই পাতি থাকিব নে থেৰো পৃথিৱীখনত ইমানবোৰ মানুহ আছে অ ডেইলি যদি এটাকে মানুহ মৰে মানুহে সকাংক্ষা তত নাপাব অ এই মানুহজনীয়ে কি কথা কৈ থাকে কিনো মিছা কথাটো ক'লো মই ওৰা মই নাম গুণ গাই ফুৰ কাৰণে ডেইলি এটাকে মানুহ মৰিব লাগে এইটো তুমি কি কথা মানুহ কি নমৰে নেকি মৰে জন্ম হৈছে যেতিয়া মৃত্যু হবই সেই বুলি তুমি এনেকে ক'ব লাগে নে এই বহুত দিন আপোনাৰ মুখত নাম গুণৰ কথা শুনা নাই যে সেইকাৰণেহে ক'লো সেইটো কথা নহয় নহয় মূৰুখমতী মানুহজনীয়ে কি কয় কি বুজে নিজেই বুজি নাপায় তুমি ক্ষমা কৰি দিবা আৰু কথাটো কা সুধো এতিয়া মধুসূদনৰ দোকানলৈ যাব নোৱাৰি কথা সুধিলেই একেবাৰে খেচ খেচকে উঠিব চাই আছো ৰব সিহঁতক পাব মজা কেতিয়াবা কিন্তু কথাটো জানিবলৈও মন গৈছে নহয় এই কাক সোধো কাক সোধো কাক সোধো কাক সোধো এইফালে এইফালে শুন শুন হেৰি কি হ'ল ইমান দমত কৈছে যে ক'তো দমত কৈছে এনেই সুধিছোহে ক হেৰি আমাৰ এই বহি লোৱা আমাৰ ইয়াত বোলে ডকাইত হ'ল অঁ কোনে কাক ডকাইতি কৰিলে এই ডকাইতি মানে আজি ৰাতিপুৱা পুলিচ আহিছিল পুলিচ আহিছিলে ক'লে মধুসূদনৰ দোকানলৈ তাৰ দোকানলৈ আকৌ পুলিচ কেলে অঁ যিজন মানুহক ডকাইত কৰিছিল সেই মানুহজনে পুলিচলৈ আহিছে কথাটো ভালকৈ কচোন এই মানে মানুহজনে ঘৰলৈ যাবলৈ গাড়ী বিচাৰি নাপালে আমাৰ আকৌ কোনোবা এজনে বাছ ষ্টেণ্ডত থোৱা হ'ব বুলি ক'লে তাৰপিছত তেওঁ আমাৰ ৰাস্তাবোৰ চিনি নাপায় নহয় গতিকে মধুসূদনৰ দোকানৰ আগেদিয়ে লৈ গৈছিলে তেওঁ সেই কথাটো মনত থাকিলে তাৰপিছত আৰু তাৰপিছত মুকুত আকৌ কালি ৰাতি মই পদ্মা ঘৰলৈ যোৱা দেখিছোঁ নহয় কি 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 আকৌ এবাৰ কচোন মুকুত কালি পদ্মা ঘৰলৈ গৈছিলে ৰাতি অঁ মানে মানুহজনে কেছটো হোৱা যিটো সময়ৰ কথা কৈছে সেই সময়টোতে আকৌ মই মুকুতক পদ্মা ঘৰলৈ যোৱা দেখিছোঁ তাৰমানে কেছটোত পদ্মাও জড়িত হৈ জড়িত আছে নাই মই নাজানো কিন্তু মই যিটো দেখিছোঁ সেইটোহে ৰ দেই এতিয়া মই যিটো বুজিছোঁ তোক মই সেইটো কৈছোঁ মানুহজনক মুকুতে বাইকত ঠাই লৈ গ'ল মধুসূদনে দেখিলে তাৰপিছতে তোৰ কেছটো হ'ল তাৰপিছত মুকুত গৈ পদ্মা ঘৰ পালে কথাটো সেইটো নহয় জানো সেইটোৱেই এই যে মুকুত পদ্মা ঘৰলৈ গ'ল তই কথাটো পুলিচে ক'লি নে এই ক'লো এই বঢ়িয়া কৰিলি তাৰপিছত পুলিচে কি ক'লে এই বাকীবোৰ নাজানো পুলিচে চেয়াৰমেনৰ লগত কথা পাতিলে চেয়াৰমেন পদ্মা ঘৰলৈ গৈছে চাগে এইবাৰ পদ্মা বৰ বেয়াকৈ ফচিব সিহঁত যদি ডকাইতি কেছত জড়িতই নাই সিহঁত আকৌ কেলে ফচিব জড়িত থাকিবই লাগিব নহ'লে মুকুতে কামটো কৰি ডাইৰেক্ট পদ্মা ঘৰলৈ কেলে যাব হে মুকুতে কামটো কৈছে নাই আকৌ সেইটো ভালকৈ গম পোৱা নাই নহয় কেলে মানুহজনে যিটো মানুহৰ চেহেৰা মনত ৰাখিছে সেই চেহেৰাটো কথা কৈছে চাগে কৈছে সেইফালৰ পৰা চাবলৈ গ'লে তোৰ মুকুত যেনে লাগে এই হয় হয় অ' মুকুতেই হয় কেলে পদ্মাৰ যে সেই গুণ্ডাটো গুণ্ডা মানে এই বডি বিল্ডাৰটোৰ কথা কৈছোঁ অঁ মুকুত আৰু বডি বিল্ডাৰটোৰ লগ হৈ এই পদ্মাই কামটো কৰিছে জানো পাই কেছটো ভালকৈ চালেহে গম পোৱা যাব যিয়ে নহওক পদ্মা কিন্তু বৰ সাংঘাতিক মানুহ দেই তাই ডকাইতি কৰিবলৈও ল'লে চাচোন সেই অঞ্চলটো শেষ মই তেতিয়াই কৈছিলোঁ পদ্মাহঁতক ইয়াত থাকিবলৈ দিব নালাগে তাকেইতো মোৰ কথা কোনোবাই শুনিলে নাই নুশুনে নহয় পাবই পাওক পাওক মনটো কিবা এটা মুকলি মুকলি লাগিছে ন মা অঁ আমি আকৌ আহিম দে অঁ আহিম দে পৰীক্ষাৰ সময়ত আহিম
কারণ মুকলি হয়ে থাকলে মনটো পড়া শুনাও ভাল হব। আগতে দেউতারে বছরত এবার হলেও আহিছিলে আর যাওয়ার দিনা সদায় কয় মই গোসাঁর ওসরলে কিবা বিচারি নাহ মনটো কিবা মুকলি মুকলি লাগে কারণে আহ তো এটা মুকলি মুকলি লাগা বলে কোয়া কারণে দেউতারলে মনত পড়লে। আমার দেউতার মনটো সচাকে খুব ভাল আছিল নামা আছিল সচাকে ভাল আছিল সেই কারণে সাকে ভগবানে লৈ গল শাস্তি খাই থাকার পর মুক্তি পালে। সেইবর কথা নলিয়াবিছন মা মনটো কিবাকে মুকলি হয়েছে হে এইবর কথা কয়ে থাকলে আকো মনটো বেয়া লাগে যাব কওঁ বুলি কোৱা নাই ও এইবর কথা মুখৰ পৰা কেতিয়া ওলাই যা গমেই নাপাও। পিছে তই আজি দোকান খুলিবে নুখুল খুলিম খুলিম পয়সা নাই কারণে খুলিব পৰা নাছিল ভগবানে জানো কেনেকে কোর পৰা জোৰা মাৰিলে পয়সাখিনি যে ঘূৰাই দিব মই ভবাই নাছিল। সি সেই মানুহজনক ভয়াতে দিলে সেইজন মানুহ নহয়ও আমার কারণে একবারে ভগবান ফোন এটা করিম পয়সাখিনি ঘুরাই দিছে যে খবরটা দিবলে। ফোন নম্বর থাকছে নাই তো? আছে আছে কুঞ্জর নাম্বারটার পর ফোন এটা করে দিম। ধার কেটামানও আছে সেইকেটাও মারব লাগবে পয়সা কেটামান বেশিকে আছে যেহেতু দোকানখনো অকমান বহলাব পারো নাকি চাও। আহ লড়ালড়ি আহ তোরাকো কলেজ নাই জানো? আছে অধীরথকো পয়সা কেটামান দিব লাগিব তারও বহুত কেটামান বাকি আছে নহয় এনেকে আর দেরি হলে সি আকো বস্তু নিদিয়াকে গুছি যাব। আহ সোনকালে আহ আহিছো দেই পয়সাটো কাইলৈ দিম। অঁ হ'ব ঐ মধু মধু ঐ কেছটো বোলে নগেন হয়নে এইবাৰ বোলে ডকাইতি কেছত ফৰিছে কিয় চিঞৰি আছো ক'ত চিঞৰি আছো কথাহে কৈ আছো অঁ আমি অৱশ্যে কথা ক'লে চিঞৰাৰ নিচিনাই হয় এইটোনো কি বকি আছে জানো কাম বন নাই আছো এই ভাবিছে তোৰ কাম বাঢ়িল মোৰ কি কাম বাঢ়িল অহ শহুৰ ঘৰ মানুহ ডকাইতি কেছত যদি জেলত থাকে তোৰ কাম নাবাঢ়িব নি ভগদত্ত ৰাতিপুৱাই কথাটো শুনিছেনে এই কি কথানো এই ডকাইতৰ কথাটো অ শুনিছো শুনিছো আমাৰ ইয়াতো বোলে ডকাইত হৈছে এনেকে হলে দেশখন কি হব বাৰু তাকেহে অ এই কাকো দেখোন বিশ্বাসে কৰিব নোৱাৰি তাকে সি সেইটো হেনেকুৱাই হ্যাঁ সি এইবর এনেকা কামেই করে ইটু কাম করে দিম বলে কয় সিটু কাম করে দিম বলে কই কই মানুহর পরা সি এনেকই ঠকি ঠকি টাকা বুর খাইছে এ সেইটো বাৰু বেলেগ কথা এ তাহাতি বাৰু ডকাইতৰ দৰে কামটো কৰিব লাগে নে পাব নহয় এতিয়া মজা পুলিছে গম পালে তাক দিব নহয় এহেকা এ শুনিছো বোলে পদ্মাও এই কামটো জড়িত হৈ আছে এ থ হেৰ পদ্মা আৰু এইটো কাম নকৰে দে এ নকব টকাৰ কাৰণে মানুহে কি কৰিব নোৱাৰে এ হলেও তাই এইবোৰ কাম কৰিব বুলি মোৰ মনে নকয় হ্যাঁ আৰু এই মুকুতে তাইৰ মাটিখিনি ম্যাদি কৰি দিম বুলি কৈ বহুত টকা খালে আৰু সেই মুকুতৰ লগতে তাইনোহে ডকাইতি কৰিবলৈ যাবনে এ মানুহৰ মন কেতিয়া সলনি হয় একো ক'ব নোৱাৰি আৰু আজিকালি তাইৰ কিমান ডাঙৰ ডাঙৰ মানুহৰ লগত হাত আছে আপুনি দেখা নাই জানো কোন ডাঙৰ মানুহ কিয় সেই মানুহজন যে আহিছিল সিদিনা কোন মানুহ এ নাজানো পায় সেইবোৰ মানুহৰ ওচৰ চাপিবলৈ আমাৰ ভয়ে লাগে পদ্মাই যদি সঁচাকে এই কামটো কৰিছে তেনেহলে বৰ ডাঙৰ কথা হ'ব হে পুলিচেতো গম পাব এইটো কাম কৰা বুলি তাইচোন জেলৰ ভাত খাব লাগিব এ তাকে অ এইবোৰ কথা শুনিলে কিবা গাৰ নোম শিয়ৰি উঠে যেনেকে খাই আছিল তেনেকেই ভাল আছিল এই ডকাইতৰ লগ্নো কিয় ল'ব লাগে হয় দে তাইৰ ভাগ্যত কি লিখা আছে ভগৱানেহে জানে এ হ'ব বলক যাৰ ভাগ্যত যি লিখা আছে দেখা যাব হে ডকাইতৰ দিন আমি সোনকালে ঘৰলৈ যাওঁ এ বলক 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 ডকাইতৰ ঠিক নাই অ ইহঁত দুজনী কেনি গ'ল আকৌ পলাই গ'ল নেকি আকৌ পলাই গ'লেতো বৰ বিপদ হ'ব
অঁ ছাৰ, ক'ত আছে আপুনি? মই ছাৰ ইহঁতৰ ঘৰতে আছোঁ। নাই নহয় ছাৰ, মোৰ ছাৰ বহুত সময় হ'ল, ইহঁতৰ ফোন নাই নহয় ছাৰ। হ'ব ছাৰ, মই জনাই আছোঁ ছাৰ। এই মাকজীয়েক নিজেতো মৰিবই, মোকো মাৰিব। নাথাকো মই আৰু ইয়াত নাথাকো, পঢ়া শুনাত চব শেষ কৰি দিম। ই পুণ্ডৰীকে মোৰ গোটেই লাইফটো শেষ কৰি দিলে। যামগৈ মই ইয়াৰপৰা, ইয়াৰপৰা গুচি গ'লে মই চব পাহৰিব পাৰিম। হেই, ইমান দেৰি কৰিছ, কোতনো দেৰি কৰিছ? তই ফোন কৰিছ আৰু লগালগ আহিছোঁ। বাৰু বাদ দে, ঘৰ পালিনে নাই? আগতে ক, মোক কি দিবি? হাই, যি লাগে লৈ যাবি, যা। কলিজাটো দিবি? হেই, কলিজাখন মই তাইৰ কাৰণে থৈছোঁ, তোক কেনেকৈ দিম দে? হেই বেটা, গোটেইটো প্ৰেমৰ সাগৰত ডুবি শেষ। চাবি আকৌ কোনদিনা ভুতুং কৰি ডুবি মৰ, ঠিক নাই? মৰিবলৈ প্ৰেম কৰিছোঁ নেকি? মই প্ৰেমটো তহে কৰিছ, তাইতো কৰা নাই। আৰে তাই মোৰ নামটোকে নাজানে, কেনেকৈ প্ৰেম কৰিব? মই ভাল পাওঁ নে বেয়া পাওঁ সেইটো কথাই নাজানো। মইতো তাইৰ নামটো জানো। কি কবি, কি নাম আগতে কত? বিকাশ শুন না, কচোন নকওঁ বুলি কৈছিল, কচোন কি নাম? মইনা। মইনা? অঁ মইনা, ভাল নাম কিবা এটা আছে, কিন্তু তাইক চবেই মইনা বুলি মাতে। বঢ়িয়া, মোক ঘৰত বাবা বুলি মাতে আৰু তাইক ঘৰত মৰমতে মইনা বুলি মাতে। এম প্লাছ বি একচুত মিলিব বাবে। বাৰু কচোন, তাই কি পঢ়ি আছে? আমাৰ লগৰে হ'ব চাগে, ককাকেইটাও আছে, সিও পঢ়ি আছে। পঢ়া শুনাৰ লগতে সি শাক পাচলিৰ বিজনেছ কৰে, বাপেক ভকত, মাক ঘৰতে থাকে। বছ আৰু একো নাই। বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড আছে নাই? নাই চাগে। চাগেটো ক'ৰ পৰা আহিলে আকৌ, আছে নে নাই? নাই বুলিয়ে ধৰি লওক, যদি আছে কাটি খুৱাই দিম। বঢ়ি ঐ দৰ্শন, মোৰ কিন্তু আজি ৰিচাৰ্জ শেষ হ'ব, টু ফৰ্টি নাইন এটা কৰাই দে না। মই আছোঁ নহয়, কিমান লাগে ক? টু ফৰ্টি নাইন ফ'ৰ নাইণ্টি নাইন দিম। দে দে, আৰু চাবি তাইটো বোলে প্ৰতি যাবই। দে দে, এইটো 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 নে? দে দে, ফ'ৰ নাইণ্টি নাইন টো মাৰি দে। আজি এখনিয়ে বস্তু পদ্মাটোতো খবৰে নাই, আজি বা আৰু এই দুটা কক গেছি এহে অধীৰত। সিতো আৰু বাপ্পাও খবৰ এটাও দিবা নৰে ফোনটো কৰি ফেলে। আহিব নাহিব কিবা এটা ক। ঐ চাহ একাপ দেচোন, দোকানখননো কি কৰোঁ ইতা? তই যে শুকুৰবাৰে মোৰ দোকানত চাহ খাই পইচা নিদিয়াকে গলি, এতিয়া আকৌ বাকীকে চাহ খাবলৈ আহিছ? দিম নহয়, ইমান কিয় হাল্লা কৰিছনো, চাহ একাপহে খাব আহিছো। ঐ তই তো সিদিনা মাছনি মোৰ পৰা পইচা নিদিলি এক টকা, আজি চাহ খাই পাইছা? এ সেইদিনাখন পইচা নাছিলে কাৰণেহে দিম নহয়, পইচাটোৰ কাৰণে কিয় ইমান হাল্লা কৰি থাকো তহঁতে? তোৰ দোকানত এক টকা কম কৰি তই তামোল এখন নেদা? এ হ'ব দে, দিম বুলি কৈছো নহয়। ইহঁত দুজনীয়ে মোক সময় নষ্ট কৰিছে দেই। আপুনি ক'ত গৈছিলি? নাজানো মই ক'ত যাম। কি নাজানো মই ক'ত যাম, কি কৈ আছা তুমি? মই ইয়াত নাথাকো, মই ক'বালে গুচি যামগে। ক'ত যোৱা তুমি, বহা ইয়াতে। সদ্যহতে মই কলকাতা যামগে, তাৰপিছত কি হয় মই নাজানো। ইয়াত থাকিলে মই পাগল হৈ যাম আন্টি, এই যে মই বাহিৰলৈ যাম আৰু ঘূৰি নাহোঁ। তোমালোকৰ হৈছে কি কুইন, তোমালোকে মানে? প্লিজ আন্টি, মোৰ একো হোৱা নাই,
মই মোৰ ঠাইত ঠিকেই আছোঁ। আপুনি বেয়া পালেও মই এটা কথা কওঁ, সুন্দৰীকে মোৰ লাইফ শেষ কৰি দিছে। সি তোমাৰ লগত আকৌ কাজিয়া কৰিছে নেকি? কাজিয়া কি যি কৰিছে সেয়া কাজিয়া বুলি নকয়, মোৰ লাইফ শেষ কৰি দিয়াৰ কাম কৰিছে সি। কি কৰিলে সি? সি মোৰ কাৰণে যিটো কথা মিছা সেইটো কথা মই সঁচা কৰিবলৈ কৈ আছো। মানে? মানে চিম্পল, মোৰ বিয়া খাবলৈ ৰেডি হৈ থাকা। অঁ, খুব ভাল কথা, মইতো ৰেডি হৈয়ে আছোঁ, তুমি খালি মোক মাতিবলৈ নাপাহৰিবা। সি এনেকুৱা কৰিছে? অঁ, আৰু ইয়াৰ পিছত মই ইয়াত থাকিব পাৰোঁনে আণ্টি? সি যি কৰে কৰক, মই আৰু এইবোৰ চাই থাকিব নোৱাৰোঁ। মোক বাধা নিদিব আণ্টি, মই ইয়াত নাথাকোঁ, ঘৰলৈও যাব নোৱাৰোঁ। তাত গৈ কি কৰিম? তাতকৈ মই বাহিৰলৈ যাওঁ, বাহিৰত গৈ থাকিম। পাৰোঁ যদি নিজৰ লাইফটো নতুনকৈ সজাবলৈ চেষ্টা কৰিম, আৰু যদি নোৱাৰোঁ পাছত কি হয় দেখা যাব। কুইন, মই তোমাক এটা কথা কওঁ। আণ্টি প্লিজ, মোৰ আৰু আপোনাৰ কথা শুনি থকাৰ ধৈৰ্য নাই। তুমি মোৰ কথা শুনিব লাগিব। বাবুচোনে তোমাক যি কৈছে সেয়া খঙতে কৈছে চাগে। সেয়া খঙত কোৱা নাই আণ্টি, সেয়া সঁচা কথা। সঁচা নহয় অ কুইন, আপুনি কেনেকৈ জানিলে? আজি দুদিন হ'ল সি ঘৰলৈকে যোৱা নাই। ঘৰলৈ অহা নাই? অঁ, ঘৰলৈ যোৱা নাই, আৰু এতিয়া যে মই ওলাই আহিছোঁ তাক বিচাৰিবলৈকে ওলাই আহিছোঁ। এইবোৰ আপুনি কি কৈছে আণ্টি? মই যি বুজিছোঁ এই গোটেই কথাবোৰৰ কাৰণে সি মানসিকভাৱে ভাগি পৰিছে, আৰু সি সেইকাৰণে ঘৰলৈকে আহিব খোজা নাই। তুমি ইয়াত থাকা ক'ৰবালৈ যোৱা সেইটো তোমাৰ সম্পূৰ্ণ পাৰ্চনেল কথা, তুমি এইটো কথা ভাবিব নালাগে। তুমি আমাৰ ঘৰলৈ ব'লা, দৰকাৰ পৰিলে তোমাৰ ঘৰৰ মানুহৰ লগত মই কথা পাতিম। তুমি খঙতে একো ডিচিশ্যন নল'বা কুইন, তোমাৰ নিজৰে লোকচান হ'ব। মই যদি তোমাক লগ নাপালোহেঁতেন তেতিয়া বেলেগ কথা আছিল, তোমাক লগ পালোৱে যেতিয়া মই তোমাক আৰু এনেকৈ ক'ৰবালৈ নপঠিয়াওঁ। ব'লা আমাৰ ঘৰলৈ যাওঁ। সি ঘৰলৈ নোযোৱাকৈ কিমান দিন থাকিব? এদিনটো আহিব, আৰু তাৰপিছত আমি ভালকৈ কথাবোৰ পাতিম, আৰু কথাবোৰ যদি সি বুজি নাপায় তাৰপিছত তুমি যি ডিচিশ্যন লোৱা তোমাক আৰু মই মাত নিদিওঁ। ব'লা কুইন।